আসাম গড ফাৰ্মৰ পৰা সকলোকে আন্তৰিক অভিনন্দনৰ শুভেচ্ছা। আজি মই আৰু এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰত আগবাঢ়ি আছোঁ। আজি বহুত দূৰত আহিছোঁ, বহুত দূৰত দাদা এজনৰ লগত পৰিচয় কৰিম। ক'ত এইটো ঠিকনাটোৰ নাম কি আৰু আপোনাৰ নামটো কি? এইটো আমাৰ গোলাঘাট ডিষ্ট্ৰিক্ট ৰঙামাটি হাবিগাঁও। হয় হয়, মই প্ৰথমে এবাৰ আৰম্ভ কৰিছোঁ। হয়, আপোনাৰ নামটো কি? মোৰ নাম শ্ৰী বিদ্যুৎ হাজৰিকা। হয়, তো আপুনি কি ছাগলী লৈছে আৰু কেনেকৈ কিয় অৰ্ডাৰ কৰিলে এইটো? এইটো মই অৰ্ডাৰ কৰিলোঁ মানে মই ইউটিউবত চাই কৰিলোঁ। হয় হয়, মোৰ ভাল লাগিছে। প্ৰথম মই পুহি চাওঁ বুলি ভাবিছোঁ। হয় হয়, এইটো আশা কৰোঁ যেন মোৰ ভালেই যায়। হয় হয়, আৰু আপোনালোকৰ দাদাৰ কাৰণে দোৱা কৰিব, আমিও দোৱা কৰোঁ। দাদা যাতে এইটো ফাৰ্মিং লাইনটো কৰিছে, তো দাদা মোৰ পৰা নেক্সট টাইম এটা মেল ল'ব বা ফিমেল ল'ব তেনেকুৱা এটা আশা কৰিছে। এইটো হ'ল চিৰহি হ'ল, হয়, প্ৰেগনেণ্ট হয় চিৰহিটো। এতিয়া খোৱা নাইতো, পেটটো একেবাৰে হেৰি কৰিছে, 4-5 ঘণ্টা নাখাই আহিছে। তো বাকী ইয়াতে মই হেৰিটো দেখাবলৈ চাইছোঁ, আৰু ইয়াতে বহুত মানুহে আপোনালোকক মানে চাই আছে। মানে মই আপোনালোকে চবেই দোৱা কৰিব দাদাৰ কাৰণে। একচুৱেলি আপোনাৰ নামটো কি আছিল? প্ৰতাপ। মোৰ বিদ্যুৎ হাজৰিকা। বিদ্যুৎ হাজৰিকা, যাতে ফাৰ্মটো ছাকচেছ হ'ব পাৰে, সকলোৱে দোৱা কৰিব দাদাৰ কাৰণে। আৰু এইটো গাঁৱৰ হেৰি ঠিকনাটো ক'ত হয়? মোৰ ৰঙামাটি হাবিগাঁও। তো আপুনি কিমান দিন ধৰি ফাৰ্মিংটো কৰি আছে? এইটো প্ৰথম আৰম্ভ কৰিছোঁ মই। প্ৰথম আৰম্ভ কৰিছে। আৰু ছাগলীটো কি খুৱাব লৈ যায়? এইটো মই এতিয়া আপোনাৰ চাপৰ খুৱাম, পাঁচপাত খুৱাম। গছৰ পাত চাত খুৱাব ন? মোৰ জাৰ্চি আছে এনেই। জাৰ্চি গৰু আছে না? তো আৰু এনেকুৱা যিহেতু ইয়াতে যিবিলাক আছে ওচৰে পাজৰে মানুহবিলাক, সিহঁতক কি ক'ব খোজে যিবোৰ নিবনুৱা আছে? নিবনুৱাসকলক যে এনেকুৱা আকৌ আৰম্ভ কৰে নতুন জাতৰ ছাগলী। হয় হয়, ছাকচেছ হওক সকলোৱে, সেইটোৱে কথা। এইটো ব্যৱহাৰ কৰি, এইটো যিটো বাহিৰৰ ছাগলী আপুনি পুহি আছে, এইটো কৰি আপুনি কি হেৰি কৰিব পাৰিবনে? ডেভেলপ হ'ব পাৰিবনে? ডেভেলপ হ'ব পাৰিম, নিশ্চয় পাৰিম চাগে। হয় হয়, তো দাদাৰ লগত কথা পাতি বা দাদা যেনেকুৱা কথা পাতিছিল তেনেকুৱা আহিলোঁ। তো ইয়াতে এইটো নুমলীগড় টাউন না? এইটো ৰঙামাটি টাউনত এতিয়া আমি উপস্থিত আছোঁ। ইয়াতে চাব পাৰিব, ইয়াতে চব হোটেল চোটেল আছে ইয়াতে। আৰু আমি বহুত কেইজন আছোঁ ইয়াতে, মানুহ বহুতে চাই আছে। আৰু তো ছাগলীবিলাক জানেই উন্নত মানৰ ছাগলী হয়। তো ইয়াতো এটা ছাগলী আছে, এইটো মই দেখাৰ যত্ন কৰিম। তো আশা কৰিছোঁ দাদাৰ লগত দাদাৰ মানে যিখিনি হেৰি কৰি আছে তো ছাকচেছ হ'ব পাৰে। আপোনালোকে দোৱা কৰিব দাদাৰ কাৰণে। মই 2টা গছৰ পুলি দিছোঁ। দাদা এইটো গছ দুটা অলপ যত্ন কৰি ৰাখিব। ঠিক আছে। তো এইটো শাৰী পাতি হয়, বাহিৰৰ গছ হয়। হা, এইটো গছৰ যিটো পাত হয় এইটো 35 কিন্তু ইয়াতে পাৰ কেজি। তো আজি এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, পাৰিলে বেলেগক চাবলৈ সুবিধা কৰি দিব। থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ'।